নমস্কাৰ বন্ধুসকল, মই আজি নামৰূপ টাই কৃষ্টি কেন্দ্ৰলৈ আহিছোঁ। টাই কৃষ্টি কেন্দ্ৰত এখন মোৰ পাছফালে আছে মেইন গেটখন, মই আপোনালোকক দেখাই দিছোঁ। মই ভিতৰলৈ সোমাই গৈ আছোঁ, এখন মেইন গেটখন দেখাই দিছোঁ আপোনালোকক। সকলো ভিতৰৰ বস্তুবিলাক মই দেখাবলৈ চেষ্টা কৰিম আপোনালোকক। আপোনালোকে ভাল ধৰণে ভিডিঅ'টো চাব। প্ৰথমতে মই টাই কৃষ্টি নামঘৰটো দেখাই দিছোঁ, মন্দিৰটো সুন্দৰভাৱে দেখাই দিছোঁ, আপোনালোকে চাব। নামৰূপ টাই কৃষ্টি কেন্দ্ৰৰ নামঘৰ, দেওঘৰ বুলিও কয়, দেখাই দিছোঁ। এইটো দেওঘৰ, ইয়াত আমাৰ মেডাম এফিত পূজাটো পাতে। আমাৰ এইটো পূজাঘৰ, খুব সুন্দৰভাৱে পাতে। ইয়াত সকলো নামৰূপবাসী ৰাইজ তথা অসমবাসী ৰাইজো আহে ইয়ালৈ। আপোনালোক মই দেখাই দিছোঁ ধুনীয়াকৈ। আমাৰ বৰগছ হয়, মই তলৰ পৰা দেখাই গৈছোঁ, বৰ সন্মানীয় বৰগছ হয়। আমি ইয়াতে পূজা পাঠ কৰোঁ আৰু সেৱা সৎকাৰো সুন্দৰভাৱে। গছজোপা চাওক আপোনালোকে, নামৰূপৰ টাই কৃষ্টি কেন্দ্ৰৰ ভিতৰৰ এজোপা বৰগছ, বহুত বৃহত্তৰ ডাঙৰ গছ হয় এজোপা। মই আপোনালোকক ধুনীয়াকৈ দেখাই দিছোঁ, এজোপা বেক চাইডৰ পৰা মই দেখাই দিছোঁ ধুনীয়াকৈ, খুব সুন্দৰভাৱে দেখাই দিছোঁ মই বৰগছজোপা আপোনালোকক। ইয়াত পূজা পাতো কৰে, ইয়াত বহুত মান সন্মান কৰোঁ আমি গছজোপাক। হে প্ৰভু কৃষ্ণ, কিবা ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰিব, আপুনিয়ে হৰ্তাকৰ্তা, আপোনাৰ ওপৰতে আমি নিৰ্ভয় প্ৰভু। এইফালে আকৌ নামঘৰটো দেখাই দিছোঁ বেক চাইডৰ পৰা ধুনীয়াকৈ। গছজোপা আকৌ এবাৰ দেখাই দিছোঁ মই। এতিয়া আমাৰ প্ৰতিমূৰ্তি ওচৰলৈ যাম, চুকাফা ওচৰলৈ, চুকাফা প্ৰতিমূৰ্তিক দেখাম। এইটো এটা দেশতকৈ মোমাই ডাঙৰ নহয় বুলি এটা লাচিত বৰফুকনক দেখাই দিছোঁ আমাৰ টাই কৃষ্টি কেন্দ্ৰৰ ভিতৰত। তলৰ পৰা ওপৰলৈ, ওপৰৰ পৰা তললৈ মই ধুনীয়াকৈ দেখাই দিছোঁ আপোনালোকক। এইটো সাত ৰাজ মিলাই এক ৰাজ কৰোঁ, চাউলুং চুকাফা, চাউলুং চুকাফাক মই দেখাই দিছোঁ সুন্দৰভাৱে। এইটো চুকাফাক দেখাই দিছোঁ, ৰ'দৰ পৰা ধৰিব পৰা নাই, ৰ'দটো পৰিছে, তথাপিও দেখাই দিছোঁ চুকাফা মূৰ্তি নতুনকৈ নিৰ্মাণ কৰিছে আমাৰ টাই কৃষ্টি কেন্দ্ৰৰ কমিটিয়ে। আৰু কাম বাকী আছে, লাহে লাহে হৈ আছে, বনি আছে। কুকুৰাৰ মূৰ্তি হয় টাই কৃষ্টি কেন্দ্ৰৰ নামৰূপ, এইটো দেখাই দিছোঁ। এইটো চুকাফা, চাউলুং চুকাফা, এইটো দেখাই দিছোঁ ধুনীয়াকৈ আপোনালোকক সুন্দৰভাৱে। আপোনালোকক টাই কৃষ্টিৰ বিষয়ে দেখালোঁ, মন্দিৰ দেখালোঁ, নামঘৰ দেখালোঁ, দেওঘৰ দেখালোঁ, চুকাফা, লাচিত বৰফুকন সকলোকে দেখালোঁ। আজি ভিডিঅ'টো বেছি দীঘল নকৰোঁ, আপোনালোকক আমাৰ নামৰূপৰ টাই কৃষ্টি কেন্দ্ৰ সম্পূৰ্ণভাৱে দেখালোঁ। আপোনালোকে সকলোৱে যাতে ভিডিঅ'টো সুন্দৰভাৱে চায় আৰু মোৰ জগত নামৰূপ ইউটিউব চেনেল আপোনালোকে ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় অসম।